ৱেলকাম ডিয়াৰ ষ্টুডেণ্টছ টুডে আই এম কামিং উইথ এ নিউ ভিডিঅ' হুৱেৰ আই ৱেল ট্ৰাই টু গিভ ইউ আইডিয়া এবাউট এফাৰ্মেটিভছ এণ্ড নিগেটিভছ মৰ্মৰ ছাত্ৰ ছাত্ৰীসকল আজি মই এটা নতুন ভিডিঅ' লৈ আহিছোঁ য'ত তোমালোকক এফাৰ্মেটিভ আৰু নিগেটিভ সম্পৰ্কে ধাৰণা দিবলৈ চেষ্টা কৰিম এই হলিডে' ইন দেলহি নামৰ পাঠটোত আমাক এটা এক্টিভিটি দিয়া আছে য'ত নেকি বাক্য নিগেটিভ কৰিবলৈ দিয়া হৈছে সেয়ে এই এক্টিভিটিটো কৰাৰ আগতে আমি নিগেটিভ কেনেকৈ কৰিব লাগে সেই বিষয়ে জনা প্ৰয়োজন তোমালোকৰ নিশ্চয় মত আছে মোৰ আগৰ এটা ভিডিঅ'ত টম ছায়াৰ নামৰ পাঠটিৰ প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰোঁতে এক্টিভিটি নাম্বাৰ ছেভেনত বাক্যৰ বিভিন্ন প্ৰকাৰ সম্পৰ্কে আলোচনা কৰা হৈছিল আৰু তেতিয়া এছাৰ্টিভ চেণ্টেন্সৰ বিষয়ে তাত ভালদৰে আলোচনা কৰা হৈছিল নাই চোৱা যদি তোমালোকে ভিডিঅ'টো চাই ল'বা তেতিয়া আজিৰ ভিডিঅ'টো ভালদৰে বুজিবলৈ সক্ষম হ'বা এতিয়া এই এছাৰ্টিভ চেণ্টেন্স বা বৰ্ণনামূলক বাক্য বাক্যক হয় বা নহয় বুজোৱা কথাষাৰৰ ওপৰত ভিত্তি কৰি দুটা ভাগত ভাগ কৰা হৈছে সেই ভাগ দুটা হৈছে এফাৰ্মেটিভ আৰু নিগেটিভ এতিয়া এই এফাৰ্মেটিভ চেণ্টেঞ্চ মানে হৈছে যেতিয়া নেকি কোনো এটা বাক্যই হয় বুজায় তেতিয়াহ'লে সেই বাক্যটোক কি বুলি কোৱা হয় এফাৰ্মেটিভ চেণ্টেঞ্চ বুলি কোৱা হয় তোমালোকে তলৰ উদাহৰণ তলত দিয়া উদাহৰণকেইটালৈ চোৱা ৰীতা ইজ এ গুড গাৰ্ল চি প্লেছ বেডমিণ্টন ইয়াত ওপৰৰ বাক্যটোৱে ৰীতা যে ভাল ছোৱালী হয় তাকে বুজাইছে আৰু তলৰ বাক্যটোত তাই তাই বেডমিণ্টন খেলা কথাটো যে হয় তাকে বুজাইছে এতিয়া নিগেটিভ চেণ্টেঞ্চ মানে হৈছে নহয় বুজোৱা বা নোহোৱা বুজোৱা বাক্য পুনৰ উদাহৰণ দুটালৈ চোৱা ৰীতা ইজ নট এ গুড গাৰ্ল শ্বি ডাজ নট প্লে' বেডমিণ্টন ইয়াত ওপৰৰ বাক্যটোৱে ৰীতা যে ভাল ছোৱালী নহয় তাকে বুজাইছে আৰু তলৰ বাক্যটোৱে তাই যে বেডমিণ্টন নেখেলে সেই কথাটো বুজাইছে অৰ্থাৎ দুয়োটা বাক্যই নহয় কথাটোহে প্ৰতিপন্ন কৰিছে সেয়ে এই বাক্য দুটা নিগেটিভ চেণ্টেঞ্চ এতিয়া আমি বাক্য এটাক কেনেকৈ নিগেটিভ কৰিব পাৰি তাৰ নিয়মবোৰ বুজোৱা প্ৰথম নিয়ম হৈছে যদিহে বাক্যত অক্জুলাৰী ভাৰ্ভ বা হেল্পিং ভাৰ্ভ যেনে এম ইজ আৰ ৱাজ ৱেৰ হেভ হেজ হেড চেল চুড উইল উড কেন কুড মে মাষ্ট মাইট আদি থাকে তেতিয়াহে অক্জুলাৰী ভাৰ্বৰ পিছত নট যোগ কৰি নিগেটিভ কৰা হয় পুনৰ উদাহৰণকেইটালৈ চোৱা আই কেন ডান্স আই কেন নট ডানছ ইউ শ্বুড গো ইউ শ্বুড নট গ' আই হেভ ডান দ্যা চাম আই হেভ নট ডান দ্য চাম অৰ্থাৎ ইয়াত অকজুলাৰী ভাৰ কেন শ্বুড আৰু হেভৰ পিছত নট ব্যৱহাৰ কৰি নিগেটিভ কৰা হৈছে দ্বিতীয় নিয়ম অনুসৰি বাক্যত থকা ভাৰ্বটো যদি প্ৰেজেণ্ট ফৰ্মত থাকে তেতিয়া ভাৰ্বৰ আগত দু নট ব্যৱহাৰ কৰি বাক্য এটা নিগেটিভ কৰা হয় তোমালোকে জানাই নিশ্চয় ভাৰ্বৰ তিনিটা ফৰ্ম বা ৰূপ থাকে প্ৰেজেণ্ট পাষ্ট আৰু পাষ্ট পাৰ্টিচিপল যেনে গো ভাৰ্ব যদি প্ৰেজেণ্ট ৱেণ্ট পাষ্ট পাৰ্টি পাষ্ট আৰু গান পাষ্ট পাৰ্টিচিপ'ল সেইদৰে ডো ডিট ডান আদি ইয়াৰ উদাহৰণ তোমালোকে গ্ৰামাৰ বুকৰ পৰা ভাৰ্বৰ এই ফৰ্মবোৰ মুখাস্ত কৰি ল'বা এতিয়া ভাৰ্বৰ এই প্ৰেজেণ্ট ফৰ্মৰ আগত আমি ডো নট ব্যৱহাৰ কৰি নিগেটিভ কৰিব পাৰোঁ উদাহৰণবোৰলৈ চোৱা উই প্লে উই ডো নট প্লে' ৰিড দ্য ষ্টৰি ডো নট ৰিড দ্য ষ্টৰি ইয়াত আমি প্লে আৰু ৰিড ভাৰ্বৰ আগত দুনট ব্যৱহাৰ কৰি নিগেটিভ কৰিছোঁ তৃতীয় নিয়ম অনুসৰি মেইন ভাৰ্বৰ লগত যদি এছ বা ই এছ যোগ হৈ থাকে তেতিয়া আমি ভাৰ্বৰ আগত ডাজনট বহুৱাই ভাৰ্বৰ লগত থকা এচ বা ই এছ উঠাই দি নিগেটিভ কৰিব পাৰোঁ পুনৰ উদাহৰণকেইটালৈ চোৱা সি গ'জ টু স্কুল সি ডাজনট গ' টু স্কুল ট লাইক ডান্সিং ইয়াৰ মেইন ভাব গ আৰু লাইকৰ লগত এছ বা ই এছ জু হৈ আছে সেই এছ আৰু ই এছ আঁতৰাই ডাজনট ব্যৱহাৰ কৰি নিগেটিভ কৰা হৈছে এইবাৰৰ নিয়ম অনুসৰি যদি মেইন ভাবটো পাষ্ট ফৰ্মত থাকে তেতিয়া তাৰ আগত ডিড নট ব্যৱহাৰ কৰি কৰিব লাগে আৰু মেইন ভাবটো প্ৰেজেণ্ট ফৰ্মলৈ আনিব লাগে পুনৰ উদাহৰণকেইটালৈ চোৱা চিটা ৱেণ্ড হোম চিটা ডিড নট গো হোম চি ডিড দ্য ৱৰ্ক চি ডিড নট ডো দ্য ৱৰ্ক ইয়াত ৱেণ্ট আৰু ডিট ভাব দুটা পাষ্ট ফৰ্মত আছে সেয়ে তাৰ আগত ডিড নট ব্যৱহাৰ কৰি হাৰ্ট দুটাৰ গ আৰু ডু এই প্ৰেজেণ্ট ফৰ্ম দুটা ব্যৱহাৰ কৰা হৈছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল বাইকক নিগেটিভ চেণ্টেঞ্চলৈ সলনি কৰা নিয়মবোৰ ইমানেই আশা কৰোঁ তোমালোকে বুজিবলৈ চেষ্টা কৰিবা আৰু লগৰীয়াৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবা ইয়াৰ পিছত মই পুনৰ এটা ভিডিঅ' লৈ তোমালোকৰ ওচৰলৈ আহিম ধন্যবাদ